পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ। আজি আমি গোটেই ৰুমমেটখিনি অলপ ওলাই যাওঁ বুলি ভাবিছো কেম্পাছৰ ভিতৰতে। ক'তনো যাম, কি কি কৰিম আপোনালোককো দেখাম। তো কণ্টিনিউ ভিডিঅ'টো চাই থাকিব আৰু যোন যোন মোৰ চেনেলত নতুন আহিছে সকলোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো ব'লক এতিয়া আমাৰ লগত আমাৰ ইউনিভাৰ্চিটিৰ ভিতৰত থকা ধুনীয়া ধুনীয়া জেগাবোৰ চাবলৈ যাওঁ। এফালে আমাৰ হোষ্টেলৰ পৰা ওলাই এচেনচিয়েল আছে, তাতে আমি চব বস্তু লাগতিয়াল সকলোবোৰ পাই যাওঁ আৰু বাহিৰত নগ'লে হৈ যায়। দেখাইছোঁ ৰ'ব, মানে ওচৰ পাইছোঁহি আৰু। আৰু ইয়াতে খাবৰ কাৰণেও ধুনীয়াকৈ আছে। আজি মানে চব কুৰ্তি। চ' এইটো হ'ল এচেনচিয়েল, ইয়াতে চব বস্তু পোৱা যায়। আৰু এইফালে হ'ল বৰদৈচিলা ওমেন হোষ্টেল, আমাৰ লগৰ ইয়াতে আছে বহুতকেইটা। এইটো বহুত পুৰণা হোষ্টেল হয়। আৰু এতিয়া আমি আহি পালোহি নিৰিবিলি, এইটো এৰিয়া নিৰিবিলি বুলি কয়। তো ইয়াতে ইমান ধুনীয়া লাগে নহয় বহি থাকি। আমাৰ এফালে এটা ব্লগাৰ দেখিছে কল্যাণী হয়, তাইৰ চেনেল এটা আছে ইউনিক কল্যাণী বুলি, মই লিংক দি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আৰু আমি ইয়াতে আহি পিনি সোমাম চাগে, কিন্তু এতিয়া বহুত বেছি ভিৰ হৈ আছে দেখিছে নহয়, মানে ইয়াতে বহিবি নি? অ মানে সোমাওঁ, মই ভাবিছিলোঁ পিছত সোমাবি। তো আমি ইয়াত এতিয়া সোমাই লৈছোঁ, ফটো মাৰি মেলি লওঁ। বহুত ধুনীয়া এটা পৰিৱেশ, চবে ফটো মৰাত ব্যস্ত। আৰু এইফালে এখিনি ফুল, বহুত ধুনীয়া পৰিৱেশ। এফালে চলিছে আমাৰ ফটো ছেশ্যন, এফালে আমাৰ কথা পতাত ব্যস্ত, এফালে ফটো মৰাত ব্যস্ত, আৰু এইফালে আমাৰ পৰিস্মিতা আৰাম কৰাত ব্যস্ত। এইফালে একদম পুৰা চবে লেকচাৰ দি আছে দেখিছে। আৰু ফুলবোৰ নহয় বহুত ধুনীয়াকৈ ফুলি আছিলে, বতৰ বেয়া হৈ গৈ মানে বৰষুণ দি দিয়াৰ কাৰণে মানে ফুলবোৰ অলপ মৰহি মেলি গ'ল আৰু। কিন্তু তো আপোনালোক সকলোৱে আমাৰ ইউনিক কল্যাণী চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ চাব, মানে তাই ধুনীয়াকৈ দিব আৰু এতিয়া, কাৰণ তেজপুৰ ইউনিভাৰ্চিটি কেম্পাছত আছে আৰু তেজপুৰ ইউনিভাৰ্চিটি কিমান ধুনীয়া চবেইটো জানেই, ইমান ধুনীয়া ধুনীয়া প্লেচ আছে দেখাবলৈ। তো আপোনালোকে চাই থাকিব তাইৰ চেনেলটো। এতিয়া আমাৰ ইয়াত হৈ গ'ল ফটো মাৰি সকলোৰে। তো এতিয়া আমি যাব ওলাইছোঁ বটানিকেল গাৰ্ডেন, তো চাই থাকক ভিডিঅ'টো। চ' এতিয়া আমি বটানিকেল গাৰ্ডেনৰ ফালে সোমাই আহিছোঁ। আমি ৰাস্তাত যাওঁতে ইমান ধুনীয়া ধুনীয়া ফুল দেখি আছোঁ নহয়, এয়া ফটো মাৰিবলৈ ৰৈছে চব। আৰু এইবোৰ প্ৰফেচাৰ কোৱাৰ্টাৰছ হয়, ইমান ধুনীয়া।
So guys, ito side di ami olop humai goye botanical garden pamge to video to continue side thakibo. Hi girls. One hasa. Ma dhuniya dhuniya swali. Mane humaba na pam. Iman khus kahi hai meli. So guys, I am here to see the botanical garden. It is very sad to see the site. I mean, Sunday is not open. So, in this visiting time, 9 a.m. to 4:30 p.m. And if you come, please Sunday not be. But I will see you all. Guys, I mean, yeah, whole man, all of the whole next taco, Ketiaba, the Kama Punalwa to video to Azilo, Imanota, Harmonima, Sakaku, Apunalo, Kukulu, Halpale to Azilo. Bye bye.